নমস্কাৰ বন্ধু বান্ধৱী অকল স্বাগতম জনাইছোঁ জে আৰ টেকনিকেল এণ্ড জব ইনফৰ্মেশ্যন ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ ত' ফ্ৰেণ্ড যদি আপোনালোকে ডিফেন্সত চাকৰি কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকৰ কাৰণে আহিছে এটা ভাল খবৰ কিয়নো ডিফেন্সত আকৌ পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে বন্ধু বিভাগৰ কাৰণে নতুনকৈ পদ মুকলি কৰা হৈছে হয়তো আপোনালোকে নিশ্চয় টাইম চাই গমেই পাইছে ডিফেন্সত নতুনকৈ ভালখিনি প'ষ্ট মুকলি কৰা হৈছে ইণ্ডিয়ান কোচ গাৰ্ডৰ ফালৰ পৰা এই ভেকেঞ্চিখিনি মুকলি কৰা হৈছে যদি আপোনালোকে ইণ্ডিয়ান কোচ গাৰ্ডত চাকৰি কৰিম বুলি কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকে ভিডিঅ'টো শিকিবলৈ চাই থাকিব এইটো ভিডিঅ'ত আপোনালোকক ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰাই কি ভেকেঞ্চি মুকলি কৰা হৈছে আৰু এই ভেকেঞ্চিখিনিত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব সবিশেষ আজিৰে ভিডিঅ'টোত জনাম তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ফ্ৰেণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰিবলৈ নাপাহৰিব ত' ফ্ৰেণ্ডছ ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা ভালখিনি নতুনকৈ প'ষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে ইয়াত চাবলৈ যাওঁ যিটো অৰ্গেনাইজেশ্যন নেম সেইটো হৈছে জইন ইণ্ডিয়ান কোষ্ট গাৰ্ড আৰু কোষ্ট গাৰ্ডৰ ফালৰ পৰা এই ভেকেঞ্চিখিনি মুকলি কৰা হৈছে ইয়াত আপোনালোকৰ যিটো ভেকেঞ্চি আছে এই ভেকেঞ্চি যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে এই ভেকেঞ্চিখন ইতিমধ্যে এই এপ্লাই ষ্টাৰ্ট হৈ গৈছে তেৰ জুনৰ পৰা আৰু ইয়াৰ যিটো লাষ্ট ডেট সেই লাষ্ট ডেটটো হৈছে তিনি জুলাইলৈকে আপোনালোকে এই ভেকেঞ্চিখিনিত এপ্লাই কৰিব পাৰিব আৰু ইয়াত আপোনালোকৰ ট'টেল তিনিশ বিছটা ভেকেঞ্চি মুকলি কৰা হৈছে আৰু যিটো পোষ্ট নেম সেই প'ষ্টনেমটো হৈছে জি ডি আৰু এণ্ট্ৰিকৰ কাৰণে আপোনালোকৰ এই ভেকেঞ্চিখিনি মুকলি কৰা হৈছে আৰু ইয়াত যদি আপোনালোকে চাবলৈ যায় জি ডিত আপোনালোকৰ যিটো নাবিক জেনেৰেল ডিউটি সেই ডিউটিত আপোনালোকৰ দুইশ ষাঠিটা ভেকেঞ্চি মুকলি কৰা হৈছে এণ্ট্ৰিকৰ কাৰণে আপোনালোকৰ ষাঠিটা ভেকেঞ্চি মুকলি কৰা হৈছে আৰু ইয়াত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে এই ভেকেঞ্চি কেনে তেনেহ'লে আপোনালোকৰ বয়স কিমান হ'ব লাগিব ত' ফ্ৰেণ্ডছ এই ভেকেঞ্চি কেনে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়স মিনিমাম আপোনালোকৰ ওঠৰ বছৰ হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকৰ বাইছ বছৰলৈ আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আপোনালোকে এজন জেনেৰেল কেণ্ডিডেট হয় যদি আপোনালোকে এছ টি এছ চি কেণ্ডিডেট হয় তাৰ লগত আপোনালোকে পাঁচ বছৰ এজ ৰিলেক্সেশ্যন পাব আৰু যদি আপোনালোকে অ' বি চি হয় তেনেহ'লে আপোনালোকে তিনি বছৰ এজ ৰিলেক্সেশ্যন আপোনালোকে পাব এইবাৰ আহিছোঁ যিখিনি জি ডি আৰু আপোনালোকৰ এণ্ট্ৰিকৰ প'ষ্ট মুকলি কৰা হৈছে ইয়াত আপোনালোকে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে নাবিক জেনেৰেল ডিউটি যদি আপোনালোকে জি ডিত এপ্লাই কৰে তেনেহ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকৰ টুৱেলভ পাছ কৰিব লাগিব লগতে আপোনালোকৰ ফিজিক্স মেথামেটিক্স ছাবজেক্টটো থাকিব লাগিব আৰু যিটো দুই নম্বৰ প'ষ্ট আছে এণ্ট্ৰিক প'ষ্ট সেই প'ষ্টটোত আপোনালোকে যদি এপ্লাই কৰে তেনেহ'লে আপোনালোকে মেট্ৰিক পাছ কৰিলে আপোনালোকে এই ভেকেঞ্চিটোত এপ্লাই কৰিব পাৰিব প্ৰফাৰেঞ্চ এইটো আছিল এডুকেশ্যন কোৱালিফিকেশ্যন আৰু ইয়াত যদি আপোনালোকে তেনেহ'লে আপোনালোকৰ ইয়াত এপ্লাই কৰিলে কিছু এপ্লিকেশ্যন ফিজ আপোনালোকে দিব লাগিব যদি আপোনালোকে জেনেৰেল অ' বি চি ই ডব্লিউ এছ কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে তিনিশ টকাৰ এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু এছ টি আৰু এছ চি কেণ্ডিডেটসকলে কোনো ধৰণৰ এপ্লিকেশ্যন এপ্লাই ফিজ আপোনালোকে দিব নালাগে ইয়াত আপোনালোকৰ এটা ভাল চেলাৰী দিয়া হ'ব যদি আপোনালোকে জি ডিত আপোনালোকে চাকৰিটো পায় তেনেহ'লে আপোনালোকে একৈছ হেজাৰ আঠৰ পৰা আপোনালোকে ভাল চেলাৰী পাব আৰু এইটো হৈছে লেভেলটি চেলাৰী আৰু যদি আপোনালোকে এন ট্ৰেকত পায় তেনেহ'লে আপোনালোকৰ ঊনত্ৰিছ হাজাৰ দুইশ টকা আপোনালোকে চেলাৰী পাব লগতে আপোনালোকৰ গ্ৰেড পে' থাকিব ছহেজাৰ দুইশ টকা এইটো লেভেল ফাইভ চেলাৰী হয় ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ যিখিনি ভেকেঞ্চি আহিছে এই ভেকেঞ্চিখিনিৰ ন'টিছখন তেৰ জুন তাৰিখে মুকলি কৰিছিল আৰু ইয়াৰ আপোনালোকৰ এপ্লাই ষ্টাৰ্টো হৈছে তেৰ জুন তাৰিখৰ পৰা ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে আৰু যদি ইয়াৰ লাষ্ট চাবলৈ যাওঁ তিনি জুলাইলৈকে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব যদি আপোনালোকে ইয়াত ডিটেইলছখিনি আপোনালোকে চাব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ লিংকটো দি দিম আপোনালোকে গোটেই ডিটেইলছখিনি আপোনালোকে চাব পাৰিব ত' যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে আপোনালোকে ভিডিঅ' লগৰ বন্ধু বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তোমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেনে ফ্ৰেণ্ড আজিলৈকে ইমানেই আছিল ধন্যবাদ জয় আই অসম